নমস্কাৰ সকলোলৈকে প্ৰাতঃ সম্ভাষণ জ্ঞাপন কৰি আৰম্ভ কৰিবলৈ লৈছোঁ আজিৰ হিন্দু তাৎপৰ্য। আজি আগষ্ট মাহৰ 13 তাৰিখ দেওবাৰ 2023 বৰ্ষ আৰু অসমীয়া লেখেৰে শাওন মাহৰ 27 তাৰিখ 1945 হওক। আজি বিশ্ব অংগদান দিৱস। অংগদান এটা মহান দান। আমাৰ কিছু অংগদান, কিবা অংগদানে যদি আন কাৰোবাক জীৱনদান কৰিব পাৰে তেতিয়াহ'লে তাতকৈ আৰু পুণ্যৰ কাম বেলেগ হ'ব নোৱাৰে। উদাহৰণস্বৰূপে আমি আমাৰ মৃত্যুৰ পিছত চকু দান কৰিব পাৰোঁ, দেহ দান কৰিব পাৰোঁ, গতিকে এনেধৰণৰ বহুতো দান আছে। গতিকে আজিৰ দিনটো বিশ্ব অংগদান দিৱস হিচাপে পালন কৰা হয়। আজিৰ দিনটোৰ আন এটা তাৎপৰ্য হ'ল যে আজি আন্তঃৰাষ্ট্ৰীয় বাওঁহতীয়া দিৱস। আন্তঃৰাষ্ট্ৰীয় বাওঁহতীয়া দিৱস 1974 চনৰ পৰা পালন কৰি অহা হৈছে। বাওঁহতীয়া লোকসকলে যাতে সমাজত সেৱ জ্ঞান কৰা নহয় আৰু তেওঁলোকে বিভিন্ন ক্ষেত্ৰত আগবঢ়োৱা পাৰদৰ্শিতাক এই দিৱসৰ জৰিয়তে স্মৰণ কৰা হয়। এতিয়া আহিছোঁ আজিৰ দিনটোৰ শুভবাৰ্তালৈ, যে 3টা বস্তু কেতিয়াও উভতি নাহে, সেয়া হ'ল সময়, কথা আৰু সুযোগ। 3টা বস্তু হেৰুওৱা উচিত নহয়, সেয়া হৈছে শান্তি, আশা আৰু সততা। 3টা বস্তুৰ সদায় পতন হয় অহংকাৰ, মিছা আৰু হিংসাৰ। আৰু 3টা বস্তু খুব দামী, মূল্যৱান, ভালপোৱা, আত্মবিশ্বাস আৰু বন্ধুত্ব। ধন্যবাদ।